নমস্কাৰ এই মুহূৰ্তত জনাব বিচাৰিছোঁ অন্য এটা গুৰুত্বপূৰ্ণ খবৰ। এবাৰ ৰাজ্যত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনা কৰি বা সংখ্যালঘু জনতাৰ বাবে উন্নয়নমূলক কাম কৰি যাবৰ কাৰণে এবাৰ সংখ্যালঘু জনতাই নেদেখাজনৰ ওচৰত একত্ৰিত হৈ তেওঁলোকে প্ৰাৰ্থনা জনালে আৰু এই ঘটনাটোৰ জনাব বিচাৰিছোঁ সবিশেষ তথ্য। নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনাৰে ওলাই আহিল শ শ মুছলমান জনতা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনা কৰি ওলাই আহিছে এবাৰ মুছলমান জনতা। আলিয়া মাদ্ৰাছা সুস্বাস্থ্য কামনা কৰিলে শিক্ষাৰ্থী দোৱা। নলবাৰী জিলাৰ সংখ্যালঘু মৰ্চাৰ উদ্যোগত সমূহীয়া দোৱাত হাত ল'লে শ শ মুছলমান। নলবাৰীৰ লোহাৰ কাঠাত মোদীৰ বাবে অনুষ্ঠিত কৰা হ'ল এই বিশেষ সভা। সংখ্যালঘু জনতাৰ উন্নয়নৰ বাবে আৰু শক্তি দিয়ক প্ৰধানমন্ত্ৰী। প্ৰধানমন্ত্ৰীৰ বাবেই একেলগে গোট খালে নলবাৰীত সংখ্যালঘু শ শ জনতা। নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনাৰে ওলাই আহিল এইবাৰ শ শ মুছলমান জনতা। নলবাৰীত প্ৰধানমন্ত্ৰীগৰাকীৰ সুস্বাস্থ্য কামনা কৰি এইবাৰ দেখা পোৱা গৈছে শ শ সংখ্যালঘু জনতাই তেওঁলোকে ওলাই আহিছে। আৰু কেৱল ওলাই অহাই নহয়, তেওঁলোকে সংখ্যালঘু জনতাৰ বাবে অধিক কাম কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰীগৰাকীক যাতে দীৰ্ঘায়ু কৰি ৰাখে তেনেদৰে ওলাই আহিছে শ শ জনতা। এয়া আমি সেই বিশেষ দৃশ্য দেখুৱাইছোঁ। আৰু এনেদৰে সকলোৱে ডিঙিত গামোচা আৰু এনেদৰে তেওঁলোকে বহি লৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দীৰ্ঘায়ু কামনা কৰি শ শ মুছলমান জনতাই তেওঁলোকে একত্ৰিতভাৱে একগোট হৈ প্ৰধানমন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনা কৰিছে। নলবাৰীৰ লোহাৰ কাঠাৰ ঘটনা এয়া। নলবাৰীৰ লোহাৰ কাঠাত আজি এনেদৰে শ শ জনতাই একত্ৰিতভাৱে প্ৰধানমন্ত্ৰীগৰাকীৰ দীৰ্ঘায়ু কামনা কৰিছে। আমি এইবাৰ দৃশ্য এম্বিয়েঞ্চৰ সহায়ত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। দেশ আৰু এই আধ্যাত্মিক দেশখনত আমি সকলোৱে এই জাতি জনগোষ্ঠী আমাৰ যিহেতু তেখেত ভাৰতৰ প্ৰধানমন্ত্ৰী, আমি তেখেতৰ প্ৰতি সদায় আমাৰ শ্ৰদ্ধা আছে। তেখেতৰ সদায় সুস্বাস্থ্য মংগল কামনা কৰিব লাগে আমি সকলোৱে। আৰু সেই মৰ্মে আজি নলবাৰী জিলা সংখ্যালঘু মৰ্চাৰ উদ্যোগত আৰু লোৱাৰ কথা দাৰুল হাদিছ পুকুৰ সৈতে আলিয়া মাদ্ৰাছাত আজি এই বৃহত্তৰ মাদ্ৰাছা, সেই মাদ্ৰাছাত যেতিয়া আমাক জিলা সংখ্যালঘু মৰ্চাৰ সভাপতিয়ে জনাইছিল যে ইয়াত আমি এটা অনুষ্ঠান কৰিব পাৰোঁ, যে বহেক কাৰ্যসূচী আমাৰ প্ৰধানমন্ত্ৰী জন্ম উপলক্ষে চলি আছে, সেই কাৰ্যসূচীটো আপোনালোকে কৰিবলৈ দিবনে নিদিয়ে। আমি কৈছোঁ কথা নাই, ভাৰতৰ ক্ষেত্ৰত তেখেতে অধিক শক্তিশালী হয়, সেইকাৰণে আমি ইয়াত তেখেতৰ প্ৰতি এটা প্ৰাৰ্থনা জনাইছোঁ, দোৱা কৰিছোঁ যাতে ভৱিষ্যত দেশখন আমি অন্য দেশতকৈ আৰু উজ্জ্বল আৰু মানে কামনা কৰি দেশখন চলাত সহায় সহযোগিতা কৰে, সেইখিনি আমি কাৰ্য আজি ইয়াত প্ৰাৰ্থনা কৰিছোঁ। সেপ্টেম্বৰ হয় আৰু তেওঁৰ জন্মদিনটো ভাৰতীয় জনতা পাৰ্টি বা আমাৰ চৰকাৰে আচলতে এটা সেৱা প্ৰসাদ হিচাপে কাৰ্যসূচী লৈছে আৰু এইটো প্ৰত্যেক বছৰে হয় সেপ্টেম্বৰ বা দ্বিতীয় অক্টোবৰ হয়। মোদী ডাঙৰীয়াৰ জন্মদিনটো আচলতে আমি কোনো উল্লাস পলস আচলতে নিবিচাৰোঁ, আমি বিচাৰোঁ যে তেওঁৰ জন্মদিনটো ৰাইজৰ সেৱাৰ অৰ্থে বা এক সেৱাৰ সপ্তাহ হিচাপে আমি পালন কৰোঁ। সেই মৰ্মে আমাৰ ভাৰতীয় জনতা পাৰ্টি বিভিন্ন কাৰ্যসূচী চলি আছে, ৰক্তদান কাৰ্যসূচী, চফাই অভিযান বা বিভিন্ন কাৰ্যসূচী। তাৰ লগতে আমি সংখ্যালঘু মৰ্চা আজি এই মাদ্ৰাছাত প্ৰায় ইয়াত 300ৰ ওপৰত ছাত্ৰ ছাত্ৰী ছাত্ৰৰ উপস্থিতিত এক সমূহীয়া দোৱা ৰাখোঁ। আৰু এই দোৱাটো এইকাৰণে আচলতে আমি কৰিব বিচাৰিছোঁ যে দেশৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি ভাৰতবৰ্ষক আৰু বিশ্বৰ যিধৰণে সন্মানভাৱে জিলিকি উঠাইছে ভাৰতবৰ্ষক বা ভাৰতক
শক্তিশালী হিসাবে আগবাই নিছে তেখেতক যেন আল্লাহ আকো শক্তিশালী দিয়ক আরও শক্তিদান দিয়ক যে দেশখনক শক্তিশালী করার কারণে বা দেশখনক আগুয়াই নিয়ার কারণে তেখেতর যে সপোন আছে যে ভারতবর্ষ বিশ্বগুরুর আসনত বহা সেই সপোন যেন সফল হয় আর সপোনত আমি প্রতিজন মানুষ হিন্দু মুসলমান প্রতিজন ভারতীয়াই তেওঁক আমি সহযোগ করি আর সমভাগী হওয়া পড়ো তার সপোন তার পরিপ্রেক্ষিতে আমি আজি জিলা অঙ্কালী মোর্চাই তেখেতর দীর্ঘায়ু আর সুস্বাস্থ্য আর তেখেতক আরও আল্লাহ শক্তি দেওয়ার কামনার এখন দেওয়া